150তকৈ 30% বেছি হোৱা সংখ্যাটো হ'ব, এয়া আপোনাৰ সন্মুখত চাৰিটা অপশ্যন দিয়া হৈছে, 95, বি 190, চি 185 আৰু ডি 195। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন ডি 195। এতিয়া 195 কিদৰে হ'ল আমি চাই ল'ম। এতিয়া আমি চাম 150ত 30%, মানে তুমি 150 × 30% মানে 30/100। এটা জিৰ' কাটি দিলোঁ, ইটো কাটি দিলোঁ, এইটো কাটি দিলোঁ, এইটো কাটি দিলোঁ, গতিকে 15 × 3 = 45। এতিয়া আমাৰ প্ৰশ্নটো হৈছিল এনেকুৱা যে 150তকৈ 30% বেছি, 150ত 30% হ'ল 45, গতিকে বেছি যিহেতু সুধিছে উত্তৰটো হ'ল 150 + 45 = 195, এইটো হ'ল এনচাৰ। জিৰ' পইণ্ট 72ক শতাংশত প্ৰকাশ কৰিলে পোৱা যাব, এয়া আপোনাৰ সন্মুখত চাৰিটা অপশ্যন দিয়া হৈছে, 7.2%, 72%, 0.72% আৰু ওপৰৰ এটাও নহয়। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন বি। এতিয়া কেনেদৰে হ'ল আমি চাম। আমাক প্ৰশ্নটোত সুধিছে যে 0.72 শতাংশত প্ৰকাশ কৰিব দিছে। আমি জানো যে শতাংশত প্ৰকাশ কৰিব লাগিলে আমি কি কৰোঁ, 100ৰে ইনটু কৰোঁ। ছ' 0.72 × 100, যিহেতু 100ত 00 আছে গতিকে ইয়াত পইণ্টৰ পিছত দুটা সংখ্যা আছিল যিহেতু পইণ্টটো উঠি যাব, অৰ্থাৎ এইটো হ'ব আপোনাৰ 72, গতিকে উত্তৰটো হ'ল 72%। ছিক্সটি পাৰ্চেণ্টক ভগ্নাংশত প্ৰকাশ কৰিলে পাম, এয়া আপোনাৰ সন্মুখত চাৰিটা অপশ্যন দিয়া হৈছে, অপশ্যন এ আছে 5/3, অপশ্যন বি 7/3, অপশ্যন চি 3/5 আৰু অপশ্যন ডি 6/100। ইয়াৰ উত্তৰটো হ'ল অপশ্যন চি। কেনেদৰে হ'ল আমি চাম, শুদ্ধ উত্তৰ হ'ল অপশ্যন চি। কেনেদৰে হ'ল আমি ইয়াক চাম, আমাক প্ৰশ্নটোত কৈছে যে 60%ক ভগ্নাংশত প্ৰকাশ কৰিব দিছে, যদি 60% আছে মানে 60/100। ইয়াৰ আমি এটা জিৰ' কাটি দিলোঁ, ইয়াৰ এটা জিৰ' কাটি দিলোঁ, তাৰমানে থাকিল আপোনাৰ 6/10। ছ' 6/10ক 2ৰে যদি হৰণ কৰোঁ এইটো হ'ব 3, আৰু 10ক যদি হৰণ কৰোঁ এইটো হ'ব 5, গতিকে আমাৰ উত্তৰটো হ'ল 3/5। ৱাইৰ জেড পাৰ্চেণ্ট হ'ব অপশ্যন এ 100Y/100Z, অপশ্যন বি 100Y/100, অপশ্যন চি 100Y/100Z, আৰু অপশ্যন ডি ইয়াৰ এটাও নহয়। শুদ্ধ উত্তৰটো হ'ল অপশ্যন বি। আহক আমি কিদৰে হয় চাই লওঁ। 100Y/100 মানে ৱাই ইনটু 100Z/100, এনেকুৱা ধৰণৰ যদি পূৰণ হয়, আপোনালোকে জানে যে ওপৰে ওপৰে পূৰণ হয়, তলে তলে পূৰণ হয়, ছ' ইয়াৰ তলত আছে 1, গতিকে 1 × 100 = 100, আৰু 1 × 100 = 100, এইটো হ'ল উত্তৰ। এটা সংখ্যাৰ 8% যদি 20 হয় তেন্তে সংখ্যাটো কি? আপোনাক চাৰিটা অপশ্যন দিছোঁ, অপশ্যন এ হৈছে 250, অপশ্যন বি 50, অপশ্যন চি 150 আৰু অপশ্যন ডি 25। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন এ 250। এতিয়া আমি কিদৰে হ'ল জানিবলৈ চেষ্টা কৰিম। আমি ধৰি ল'লোঁ সংখ্যাটো এক্স, এক্স বুলি ধৰি লৈছোঁ, গতিকে আমি এক্সৰ মানটো উলিয়াব লাগে। এক্সৰ 8% যদি 20 হয়, এক্সৰ 8% মানে এক্স ইনটু 8% 8/100 = 20, গতিকে আমি যদি চাওঁ এইটো এনেকুৱা হ'ব, তলত হ'ব 100, ওপৰত হ'ব 8 × x = 20, এইখিনিলৈকে ঠিকেই আছে। এতিয়া আমি কৰিম 8
এক্স ইকুয়েল এই ক্রস মাল্টিপ্লিকেশন হব গতি এই হব টু থাউজেন্ড সো এইট এক্স ইকুয়েল টু থাউজেন্ড বাই এইট ইকুয়েল টু ফিফটি এই হল আনসার গতি ধন্যবাদ দর্শক, যদি আমার ভিডিওবিল ভাল লাগিছে অনুগ্রহ করে লাইক আর শেয়ার করব আর চ্যানেলটা সাবস্ক্রাইব করব বলে আশা রাখিল আজিলৈ।